নমস্কাৰ স্বাগতম প্ৰাইম টাইম ইটোলৈ ষ্টুডিঅ'ত মই অস্মিতা নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল এটা বিতং খবৰ ৰাজ্যত অব্যাহত বানৰ প্ৰকোপ উজনিত বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও বিলাই বিপত্তি আঁতৰা নাই বন্যাৰ্তৰ মধ্য অসম আৰু নামনিৰ কিছু কিছু স্থানত সংঘাৰী ৰূপ ধাৰণ কৰিছে বানে বহু স্থানত বিপদ সীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰ ফেনে ফুটুকাৰে বাঢ়িছে উপনৈসমূহ কান্দোন উচুপনি সংগ্ৰাম শিবিৰত ভোকে পিয়াহে আতুৰ জনতাই নেতাক ঘেৰি উজাৰিছে খুব সাহায্য বিচাৰি ৰাজপথত উন্মত্ত প্ৰতিবাদ আহাৰৰ ভৰ বাৰিষাত বানত কগবকোৱা ৰাজ্যৰ এয়া মাথোন কেইটামান বিক্ষিপ্ত স্নেপশ্বট বিগত কেইবাদিনো নেৰানেপেৰা বৰষুণৰ ফলত সমগ্ৰ উজনি অসমত সৃষ্টি হৈছিল জলপ্ৰলয় বুধবাৰৰ দিনটোত বৰষুণ বন্ধ হোৱাৰ পিছত ক্ৰমাৎ নিম্নমুখী হৈছে জলস্তৰ উজনিত প্ৰকোপ কমাৰ লগে লগে ব্ৰহ্মপুত্ৰৰ হেঁচা এতিয়া নামনিত পৰিছে ফলত নামনিৰ নতুন নতুন ঠাই এতিয়া প্লাৱিত হ'বলৈ আৰম্ভ কৰিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিয়ে ইতিমধ্যে আশংকা বৃদ্ধি কৰিছে মহানগৰীটো মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া পাণ্ডু আৰু চন্দ্ৰপুৰ এলেকাত ইতিমধ্যে জমা হৈছে বাৰিষাৰ পানী মহানগৰীৰ সম্ভাৱ্য বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নিজে পৰ্যবেক্ষণ কৰিছে ব্ৰহ্মপুত্ৰৰ কাষৰীয়া এলেকা আনহাতে নতুনকৈ বানত প্লাৱিত হৈছে নলবাৰীৰ বিভিন্ন অঞ্চল মহাবাহু ব্ৰহ্মপুত্ৰই নলবাৰীৰ বৰক্ষেত্ৰীৰ চৰাঞ্চলত জলমগ্ন কৰিছে কেইবাখনো গাঁও চৰ অঞ্চলৰ ঠায়ে ঠায়ে মথাউৰি ছিঙি বিচ্ছিন্ন হৈ পৰিছে যাতায়াত এক ৰাতিৰ ভিতৰতে প্ৰায় 3 হাতমান বাঢ়ি আমাৰ ঘৰ দুৱাৰ চব তল গ'ল ছাগলীটো চব পানীত আছে কিছুমান কিছুমান নাৱেদি আনি আনি শিবিৰত নি আছে শিবিৰো কম মাত্ৰ 2-3 শিবিৰ ছাগলীৰ ঘাঁহ নাই চাপৰ নাই আমি এতিয়া কিন্তু চৰকাৰৰ পৰা একো সঁহাৰি পোৱা নাই খোৱা পানীৰ অভাৱ হৈছে নেকি খোৱা পানীৰ বিশুদ্ধ পানীৰো আমাৰ চৰ অঞ্চলত বহুতকৈ অভাৱ হৈ আছে ইফালে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বৰপেটাত ডক্ৰেশ্বৰ চুহা বাৰাদি ঔমুৰা আদিকে ধৰি প্ৰায় 15 গাঁৱলৈ প্ৰবল ভাবুকি কঢ়িয়াই আনিছে ভয়াৱহ বান পৰিস্থিতিৰ চিপাজাৰতো ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পিছতেই দৰঙৰ 125 গাঁও বানৰ কবলত পৰিছে দৰঙৰ গৰুখুটি কৃষি প্ৰকল্পৰো প্ৰায় 7,000 বিঘা ভূমি পানীৰ তলত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নেৰানেপেৰা বৰষুণৰ ফলত শোচনীয় হৈ পৰিছে জাতিংগা হাৰাংগাজাও সংযোগী 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বিপাঙত পৰিছে দূৰণিবতীয়া যান বাহনসমূহ বিশেষকৈ শিলচৰ মিজোৰাম ত্ৰিপুৰা আৰু মণিপুৰৰ অভিমুখী গধুৰ যান বাহনসমূহ বৰ্তমান আবদ্ধ হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথটোত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ প্ৰত্যক্ষ তত্বাৱধানত আছে এই পথ পথটোৰ নিৰ্মাণ আৰু মেৰামতিৰ নামত কেইবা শ কোটি টকা ব্যয় হৈছে যদিও পৰিৱৰ্তন হোৱা নাই পথৰ অৱস্থা যাম বুলি মানে এইখিনি জেগা পাইছিলোঁ 3 বজাত পিছবেলা এই 3 বজাৰ পৰা এতিয়ালৈকে ফাঁচি আছোঁ ৰাস্তাটোৰ কাৰণে যাব পৰা নাই আৰু এই আমি গাড়ী ঘৰৰ পৰা একো কৰিব পৰা নাই চাহ বিস্কুট খাই আৰু কেনেকৈ থাকিব পাৰিব তাতে হোটেলো নাই হোটেল এখন আছিলে সেইখনে মানে ভাত তাত নাপায় আৰু চাহে পায় আৰু বিস্কুট পায় যোৱাকালি নদীটো মানে কি হ'ল গাড়ীবিলাক মানে যাব পৰা কণ্ডিশ্যনত নাই ইমানমান হেৰি আছিলে মানে বোকা আছিলে তো সেইকাৰণে মানে ৰাতি কামো কৰা নাই এতিয়া ৰাতিপুৱাৰ পৰাহে কামত লাগিছে এফালে বানৰ বিভীষিকা আনফালে বন্যাৰ্তৰ অশ্ৰু বন্যা ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বানৰ বিভীষিকা আশ্ৰয় শিবিৰত দুৰ্বিষহ জীৱন কটাইছে উপায়ন্তৰ বানাক্ৰান্তই মুখ্যমন্ত্ৰীলৈ বানাক্ৰান্তৰ আহ্বান চাউল 5 কেজি নালাগে লাগে ঘৰ বাৰীখিনি এফালে বানৰ বিভীষিকা আনফালে বৰ্ণাঢ্যৰ অশ্ৰু বন্যা
কাক কব কোনে পঠিয়াব এই সকল দুর্ভোগীয়া বানাক্রান্ত লোকক? এই বিননি তিনিচুকীয়া জিলাৰ কাকোপথাৰৰ ডিৰা সীমান্তৰ 3 নং সুমনি বান্দৰঘাটি গাঁৱৰ ৰাইজৰ। চাউল 5 কেজি নালাগে মামা, আমাক আমাৰ ঘৰ বাৰীখিনি লাগে বুলি মুখ্যমন্ত্ৰীলৈ কাঠৰ আহ্বান। যেন এবাৰ চকু মেলি চাই বানত বিধ্বস্ত হোৱা এই গাঁওখনৰ লোকক। আমাক চাউল 5 কেজি ডাল একো নালাগে মামা, তথাপি আপুনি এবাৰ আমাৰ ঘৰ চাই যাওকহি। আমাৰ এই 3 নং সুমনি চাপৰি গাঁও আপুনি চকু মেলি চাওক মামা। আপোনালৈ আশীৰ্বাদ কৰিছো, আপোনালৈ ধন্যবাদ জনাইছো, আপোনালৈ হাত জোৰ কৰিছো। আপুনি চকু চিয়াৰ চকি লৈ বহি চাই থাকিব নালাগে তাৰ পৰা মামা। এবাৰ আহি যাওক আপুনি মামা, আপুনি আহি যাওক। আমাক চাউল 1 কেজি ডাল 1 কেজি একো নালাগে, কিন্তু এবাৰ আপুনি যদি চকু মিলি চাব পাৰে মামা আপোনালৈ ধন্যবাদ জনাম। বাৰিষা আহিলে বান আৰু বান শুকালি বোকা। ডিৰা সীমান্তৰ 3 নং সুমনি বান্দৰঘাটি গাঁৱৰ ৰাইজে বছৰি ভুগি আহিছে এই দুৰ্ভোগ। তিনিচুকীয়া জিলাৰ কাকোপথাৰ ডিৰাকত বহু গাঁও এতিয়াও পানীৰ তলত। সকলো হেৰুৱাই এতিয়া বানপীড়িত লোকে থাকিবলগীয়া হৈছে আশ্ৰয় শিবিৰত। ইপিনে নাহৰকটীয়াত আশ্ৰয় শিবিৰতে কোলাত কেঁচুৱালৈ হুক হুকাই কান্দি উঠিল এইগৰাকী মহিলা। মাকক কন্দা দেখি কণমানি পুত্ৰই উজুলিলে ৰাউচি। বুঢ়ী দিহিঙৰ বলিয়া বানে ঘৰ দুৱাৰ সকলো উটুৱাই নিয়া তেতিয়া কান্দোনত ভাঙি পৰিছে অঞ্চলটোৰ বানপীড়িতসকল। আমি সতীয়াধিনী প্ৰাথমিক বিদ্যালয়তে আমি হেবি পাতি থাকিবলগীয়া অৱস্থা হৈছে, কাৰণ আমাৰ ঘৰ দুৱাৰ মানে মাটি বাৰী ধান চান ইত্যাদি কৰি সকলোখিনি সমস্তখিনি আমাৰ বুঢ়ীদিহিং বানে খতম কৰি দিলে। এতিয়া আমি তাত কঠীয়া চঠিয়া যিখিনি পাৰিছিলোঁ সেইখিনি প্ৰত্যেকৰে কঠীয়া নষ্ট, আৰু এতিয়া আমাৰ যিখিনি হাঁচতীয়া ধান আমি মজুত কৰি ৰাখিছিলোঁ সেইখিনিও আমাৰ মানে বানে বুঢ়াই একদম মানে এতিয়া পানীৰ তলত বুৰ খাই আছে। নাহৰকটীয়াৰ চাচনীৰ আমগুৰি, ভৰলুৱা গাঁও, বালিগাঁও, টিঙৰাই কৰ্পত্য, দাহাল কলাগৰা, বামুনী বিল এতিয়া সম্পূৰ্ণ পানীৰ তলত। অঞ্চলটোৰ 1.5 শতাধিক পৰিয়ালৰ বাসগৃহ নিশাটোৰ ভিতৰতে জলমগ্ন হৈ পৰাত হাহাকাৰ লাগিছে। বছৰটোৰ বাবে ভঁৰালত মজুত কৰি ৰখা সোণগুটিৰ লগতে সকলো খাদ্য সামগ্ৰী উটুৱাই নিয়ে বুঢ়ীদিহিঙৰ বানে। ঘৰ দুৱাৰ বুৰ যোৱাত বহু লোকে মথাউৰিত আশ্ৰয় লোৱাৰ বিপৰীতে প্ৰশাসনে স্থাপন কৰা শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে। ইপিনে গহপুৰত বানৰ ফলত বহু লোকে এতিয়াও আশ্ৰয় শিবিৰত সময় পাৰ কৰিছে। গহপুৰত 60খনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে। গহপুৰ ডাঠগলা আশ্ৰয় শিবিৰত 70টা পৰিয়ালৰ 250জন বৰ্ণাঢ্যই আশ্ৰয় লৈ আছে। 20তকৈ অধিক শিশু আছে শিবিৰটোত। প্ৰশাসনে ব্যৱস্থা কৰিছে শিশুৰ আছুতীয়া কক্ষ, শিশুৰ খাদ্যৰ। বৰ্ণাঢ্যৰ বাবে কৰিছে স্বাস্থ্য শিবিৰৰ ব্যৱস্থা। আমি যিখিনি পাৰোঁ আমাৰ পৰ্যাপ্ত পৰিমাণে সকলো আমি সুবিধা দিছোঁ তেওঁলোকক, বাত চাৰ জ্বৰ হোৱা পৰা ধৰি লৈ আৰু গোটেইখিনি মানে এতিয়া 3টা পেচেণ্ট আমি গহপুৰলৈ ৰেফাৰ কৰিলোঁ। শিৱসাগৰত মহাবাহু ব্ৰহ্মপুত্ৰ আৰু দিখৌ নদীৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বৰ্তমানেও বহু অঞ্চল প্লাবিত হৈ আছে। জিলা প্ৰশাসনে স্থাপন কৰা 6টা শিবিৰত সহস্ৰাধিক বানাক্ৰান্তই আশ্ৰয় লৈ আছে। বিশেষকৈ শিৱসাগৰ ভাটি বনগাঁও আজিও দিখৌৰ বানপানীত ডুব গৈ থকাত 100ধিক পৰিয়ালে বনগাঁও হাইস্কুলত স্থাপন কৰা ৰিলিফ কেম্পত আশ্ৰয় লৈ আছে। ইয়াত সুবিধা আছে আৰু ইয়াতে প্ৰস্ৰাৱগাৰ, লেট্ৰিন আৰু থকাৰ একমডেশ্যনো ইয়াত সুন্দৰভাৱে আছে। যোৱা 1 তাৰিখৰ পৰা ইয়াত শিবিৰত মানুহ আহিছিল। ইয়াত DC মহোদয়ে ৰিলিফৰ ব্যৱস্থা কৰি দিছে আৰু গতিকে ইয়াত কোনো অসুবিধা হোৱা নাই। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নাহৰকটীয়াৰ পৰা উৎপল চলিহা, গহপুৰৰ পৰা পলাশ ফুকন আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ প্ৰতিবেদন। News 18 অসম NE বান বিভীষিকাৰ মাজতে নগাঁও জুৰিয়াৰ জেঙনি গাঁৱত ঢেকীয়াপতীয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল 2জন। ৰাজ্যৰ চৌদিশে বানৰ বিভীষিকাৰ মাজতে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা এটা প্ৰকাণ্ড বনৰীয়া হাতীয়ে আতংকৰ সৃষ্টি কৰে হাজোত।
ইফালে তেজপুৰতো বনৰিয়া মহৰ আক্ৰমণত আহত হৈছে মহিলা সহ তিনিজন লোক। বানৰ মাজতে বন ৰজাৰ আতংক। নগাঁও জুৰিয়া ঢেকিয়াপতিয়া বাঘৰ সন্ত্ৰাস। জুৰিয়াৰ জেংগনি গাঁও ঢেকিয়াপতিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে দুজন। বান বিভীষিকাৰ মাজতে নগাঁও জুৰিয়াৰ জেংগনি গাঁও ঢেকিয়াপতিয়া বাঘৰ সন্ত্ৰাস। বাঘটোৰ আক্ৰমণত আহত আব্দুল আজিজ আৰু আখতাৰ হুছেইন নামৰ দুজন। আহত আখতাৰ হুছেইনক অতি সংকটজনক অৱস্থাত নগাঁও মেডিকেল হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। বানৰ কবলত পৰা লাওখোৱা অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত বাঘটো ওলাই আহিছিল। প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘটোৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰে জুৰিয়াৰ জেংগনি গাঁওবাসী। হাতে হাতে লাঠি টুকুন যাঠি জোং লৈ ওলাই আহে ৰাইজ। কিন্তু তাৰ মাজতে প্ৰকাণ্ড বাঘটোৱে আক্ৰমণ কৰে আব্দুল আজিজ আখতাৰ হুছেইনক। ঘটনাৰ পিছতে জেংগনি গাঁৱত উপস্থিত হৈ বন বিভাগৰ লোক বন বিভাগে বাঘটো লাওখোৱা বনাঞ্চললৈ খেদি পঠিওৱাৰ চেষ্টা কৰে। ৰাজ্যৰ চৌদিশে বানৰ বিভীষিকাৰ মাজতে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা এটা প্ৰকাণ্ড বনৰীয়া হাতীয়ে আতংকৰ সৃষ্টি কৰে হাজোত। মঙলবাৰে সন্ধিয়া শুৱালকুছিৰ সমীপৱৰ্তী বৰলাহত স্থানীয় ৰাইজে ব্ৰহ্মপুত্ৰত প্ৰত্যক্ষ কৰাৰ পাছতে বুধবাৰে পানীৰ সোঁতত উঠি আহি হাজোৰ ৰামদিয়াত অৱস্থান কৰে বনৰীয়া হাতীটোৱে। তাৰ পাছতে আতংক বিৰাজ কৰিছে ৰামদিয়াৰ নামপৰা হস্তাৰ আদি অঞ্চলৰ ৰাইজৰ মাজত। ৰাইজৰ অভিযোগ, বহু পলমকৈ সেই স্থানত হাজো বন বিভাগৰ লোক উপস্থিত হ'ল, কিন্তু বানপানীৰ বাবে হাতীটোক নিয়ন্ত্ৰণ কৰাটো ব্যৰ্থ হয়। ইয়াকে লৈ ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। ৰাইজৰ ৰোষত পৰাৰ লগতে কোনো ধৰণৰ ব্যৱস্থা ল'ব নোৱাৰি উভতি যাবলৈ বাধ্য হ'ল বন বিভাগৰ দলটো। ইপিনে তেজপুৰত বনৰীয়া মহৰ আক্ৰমণত আহত হয় মহিলাসহ তিনিগৰাকী লোক। গাঁৱৰ আৰু এটা গাঁও আছে কুমাৰ গাঁৱতে এজনক মাৰিলে, টোটেল তিনিটা ভিক্টিমক ইয়াত মাৰিছে বনৰীয়া মহে, তিনিজনক মাৰিছে। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি আহিছিল বনৰীয়া মহটো। ৰূপহী হাতৰ পৰা মুজামিল হক, হাজোৰ পৰা ধীৰাজ দাস আৰু তেজপুৰৰ পৰা হেমন্ত নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আনফালে বান পৰিস্থিতি অধিক জটিল হৈ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বন্যপ্ৰাণীৰ বিলাই বিপত্তি। বানত দিক বিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে বন্য জন্তুৱে। হাইলেণ্ডসমূহতে গড় হৰিণা বাঘ আদিয়ে আশ্ৰয় লৈ কৰিছে প্ৰাণ ৰক্ষাৰ মৰণপণ যুঁজ। বলিয়াবানে চলাইছে তাণ্ডৱ। কাজিৰঙাত তাণ্ডৱ চলাইছে প্ৰকাণ্ড গড়ে। প্ৰাণৰ মমতাত ৰাজপথত উঠিছে এটো প্ৰকাণ্ড এশিঙীয়া গড়। কাজিৰঙাৰ হালধিবাৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত গড়ৰ ৰুদ্ৰমূৰ্তি। ভৰবাৰিষাৰ বানৰ পৰা পৰিত্ৰাণ পাবলৈ 37 নং ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰাৰ সময়ত উগ্ৰমূৰ্তি ধৰে গড়টোৱে। যাবলৈ বাট বিচাৰি নাপায় পথৰ কাষতে থকা দোকানো লণ্ডভণ্ড কৰে। পথটোৰে যাতায়াত কৰা লোকক আক্ৰমণ কৰিবলৈ উদ্যত হয়। কিছু সময়লৈ স্তব্ধ হৈ পৰে যাতায়াত, পিছত গড়টোৱে ঘাইপথেৰে অন্য দিশলৈ গুচি যায়। ইপিনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আলাই আথানি হৈছে বন্যপ্ৰাণী। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ বান পৰিস্থিতি জটিল হৈ আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিস্তীৰ্ণ এলেকা বৰ্তমান পানীৰ তলত। ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলো পানীৰ তলত। বানত দিক বিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে বন্য জন্তুৱে। এতিয়ালৈ বানত কাজিৰঙাত এটা গড় পোৱালিকে ধৰি 4টা বন্য জন্তুৰ মৃত্যু হৈছে। উদ্ধাৰ কৰা হৈছে 24টা জন্তু। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানপানী ভালেমান সোমাইছে এইবছৰ আৰু পানী লাহেকৈ বাঢ়ি আছিল। এতিয়ালৈকে আমি দেখিছিলোঁ 167 কেম্পছ এতিয়ালৈকে ইনাণ্ডেটেড কণ্ডিশ্যনত আছে এণ্টাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ। তাৰ পৰা আমি 8টামান কেম্পৰ আমি এভাকুৱেশ্যন কৰিবলগীয়া হৈ গ'ল, আমি কৰি দিয়া হ'ল। আৰু আমি এবাৰ নেশ্যনেল হাইৱেত আমাৰ পেট্ৰলিং ডিউটি আৰু
আমার ভেহিকল স্পিড রেগুলেশনের ডিউটি অল্প স্ট্রেংথেন করা হয়েছে আমার আসাম পুলিশের সাপোর্ট লগত। পানবাড়ী, হালধিবাড়ী, কাঞ্চনজুড়ি আদি করিডরের লগতে রাষ্ট্রীয় উদ্যানের কাষরিয়া বহু এলাকায় জাকে জাকে বন্যজন্তু 37 নং রাষ্ট্রপথ অতিক্রম করে গতি করেছে কার্বি পাহাড়লে। 37 নং রাষ্ট্রীয় ঘাইপথ অতিক্রম করে কার্বি পাহাড়লে গতি করা বন্যজন্তুর যাতে যান বাহনের খুঁদাত হতাহত নহয় তার বাবে সষ্টম হয়ে পড়েছে বন আরক্ষী আর পরিবহন বিভাগ। পথটোরে যাতায়াত করা যান বাহন সমূহ দিনে নিশায় এসকর্ট করে পার করেছে বন বিভাগ তথা প্রশাসনে। কালি নিশালৈকে পানি বাঢ়িছিলে আর আজি পুয়ার ভাগের পানি স্টেবল হয়েছে বলে আমি কব পারো, কারণ রাষ্ট্রীয় ঘাইপথত পানি উঠেছিল যা নিশা আর এটা পানি তো রাষ্ট্রীয় ঘাইপথর নামি গেছে, কিন্তু তথাপিও কাজিরঙাত এতিয়াও 90% বেশি জলমগ্ন হয়ে আছে সকলো দিকে আর সকল ফালে পানি আর জীব জন্তু যেখানে আছে হাইল্যান্ড আছে কিছু আর ম্যাক্সিমাম জীব জন্তু রাষ্ট্রীয় ঘাইপথ পার হয়ে দক্ষিণের কার্বি পাহাড় আর বাগান সমূহ আশ্রয় লিছে। এই ভয়ঙ্কর বানর মাজতে বাঘকে ধরে গড় মোহ হরিণা আদি একাংশ বন্যজন্তুয়ে আশ্রয় গ্রহণ করেছে হাইল্যান্ড সমূহ। এই হাইল্যান্ড সমূহ সচাকয়ে কাজিরঙার জীবকুলর বাবে আশীর্বাদ স্বরূপ হয়ে পড়েছে। এই হাইল্যান্ড সমূহ গড় হরিণা আদি আশ্রয় লৈ প্রাণ রক্ষা করেছে। উল্লেখযোগ্য যে কাজিরঙা রাষ্ট্রীয় উদ্যানের 223টা বন শিবিরের ভিতর 167টা বন শিবিরে পানির তলত আছে। ইয়ারে কেবাটাও শিবিরের বনকর্মীক স্থানান্তর করবলগিয়াও হয়েছে। কাজিরঙার রাষ্ট্রীয় উদ্যানের দাঁতি কাষরিয়া কেবাখনো গাঁও পড়েছে বানর কবলত। কাজিরঙা রাষ্ট্রীয় উদ্যানের মূল প্রবেশ দ্বার মিহিমুখ ডুব গেছে বানত। কাজিরঙার মিহিমুখত থাকা বিলাসী বরগস অতিথিশালাও পড়েছে বানর কবলত। অতিথিশালাটোর চৌহদত এককাল পর্যন্ত পানি হয়েছে। পানি হয়েছে, পানি তো অল্প লোকসান হয়েছে, পার্কিং লেগে পানি হয়ে গেছে, বাকি আমার দরকারি জায়গাবিলাক পানি তেনে হওয়া নাই, যা আমি ব্যবহার করে থাকো সেই তলর এরিয়াবিল সবতে পানি হয়েছে। পানি মোটামুটি 4 ফুটমান লেগে পানি হয়েছে হয়, আর যদি অল্প বাড়ে আমার অসুবিধা হব। ইফালে মঙ্গলবারে কাজিরঙার বান পরিস্থিতি পরিদর্শন করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। বান পরিস্থিতি আরো অধিক জটিল হলে দেরগাঁওত প্রশিক্ষণরত 100 বনকর্মীক কাজিরঙাত মোতায়েন করা হব বলেও মন্তব্য করে মুখ্যমন্ত্রী। কাজিরঙার পৰা বিতুপন বৰা রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ছাব্বিশ জুলাইৰ পৰা 11 আগষ্টলৈ পেৰিছত চলিব 33 সংখ্যক অলিম্পিক গেমছ। এই অলিম্পিক গেমছলৈ অসমৰ পৰা একমাত্ৰ খেলুৱৈ হিচাপে লাভলীনা বৰগোহাঁয়ে যোগ্যতা অৰ্জন কৰিছে। লাভলীনা বৰগোহাঁইক লৈ আশাবাদী বক্সিং ইণ্ডিয়া সম্প্ৰতি লাভলীনাই জাৰ্মানীত অনুশীলন চলাই আছে। 21 দিনৰ পিছত পেৰিছত আৰম্ভ হ'ব অলিম্পিক গেমছ 2024। 26 জুলাইৰ পৰা 11 আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত চলিব অলিম্পিক গেমছ। বিশ্ব শ্ৰেষ্ঠ ক্ৰীড়া মহাসমৰ অলিম্পিক গেমছ 2024ত অসমৰ কেৱল মাত্ৰ লাভলীনা বৰগোহাঁয়েহে যোগ্যতা অৰ্জন কৰিছে। বিগত টকিঅ' অলিম্পিক গেমছৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই এইবাৰ পেৰিছ অলিম্পিকত স্বৰ্ণ পদক অৰ্জন কৰিব বুলি আশাবাদী বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতা। লাভলীনাক লৈতো অত্যন্ত আমাৰ আশা আছে, বক্সিং ফেডাৰেশ্যনৰ, অসম বক্সিং সন্থাৰ, অসমৰ ৰাইজৰ চবৰে অত্যন্ত আশা আছে। আমাৰ বক্সিং 27 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু লাভলীনাৰ ৱেইট কেটেগৰীটো হয়তো 31 জুলাইৰ পৰা আৰম্ভ হ'ব আৰু 10 তাৰিখে আমাৰ বক্সিঙৰ ফাইনেল আছে। লাভলীনাক লৈ আমি অত্যন্ত আশাবাদী, কাৰণ এতিয়া লাভলীনা ভাল ফৰ্মত আছে আৰু ভাল প্ৰেক্টিচ কৰি আছে, তাই চব কোচিঙত আছে, তো আমি অত্যন্ত আশাবাদী এবাৰ লাভলীনাই কালাৰ সলাব, লাভলীনাই গ'ল্ড মেডেল পাব, আপোনালোকে বিশ্বাস ৰাখক। পেৰিছত লাভলীনাৰ খেল আছে 27 জুলাইত, সেয়েহে সম্প্ৰতি ফ্ৰান্সৰ উত্তৰ পূব দিশত থকা চুবুৰীয়া দিশ জাৰ্মানীত অলিম্পিক গেমছৰ প্ৰস্তুতি চলাইছে তাৰকা বক্সাৰগৰাকীয়ে। ইফালে অসম বক্সিং সন্থাই লাভলীনাক শুভেচ্ছা জনাবলৈ ৰাজ্যত এক গণস্বাক্ষৰ অভিযান আৰম্ভ কৰিবলৈ যোজনা চলাইছে। আমি অসম বক্সিং সন্থাৰ ফালৰ পৰা এটা বিশেষ ডাঙৰকৈ নহয় সৰুকৈ এটা মেছেজ এটা আমি কৰাব বিচাৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক। আমি অনুৰোধ জনাম যে লাভলীনাক লৈ গোটেই অসমবাসী
এটা শুভেচ্ছা দিবৰ কাৰণে প্ৰথম হেৰিটো আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। আমি এইটো আলোচনাত আছে আমাৰ এইটো। ভাৰতবৰ্ষৰ তাৰকা বক্সাৰগৰাকীয়ে অলিম্পিক গেমছত 75 কেজি শাখাত অংশগ্ৰহণ কৰিব। বিগত টকিঅ' অলিম্পিকত লাভলীনাই 69 কেজিৰ ৱেল্টাৰ ৱেট শাখাত অংশ লৈছিল। বিপুল বৰ্মন ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। প্ৰথমবাৰৰ বাবে সংসদত মণিপুৰৰ বিষয়ে উত্থাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মণিপুৰলৈ সাধাৰণ জীৱন যাত্ৰা উভতি অহাৰ কথা সংসদত উল্লেখ কৰি ক'লে মণিপুৰত এতিয়া সন্ত্ৰাসবাদ নাই। মণিপুৰ কে সম্বন্ধ মে মানে পিছলে সত্ৰ মে বিস্তাৰ সে বাত কহি থি, লেকিন আজ মে ফিৰ সে এক বাত দোহৰানা চাহতা হু। মণিপুৰ কি স্থিতি সামান্য কৰনে কে লিয়ে सरकार निरंतर प्रयासरत है। वहां जो कुछ भी घटनाएं घटी, 11,000 से ज्यादा FIR की गई है। मणिपुर छोटा सा राज्य है, 11,000 FIR की गई है, 500 से ज्यादा लोग अरेस्ट हुए हैं। आदरणीय सभापति जी, इस बात को भी हमें स्वीकार करना होगा कि मणिपुर में लगातार हिंसा की घटनाएं कम होती जा रही है। इसका मतलब शांति का आशा रखना, शांति पे भरोसा करना संभव हो रहा है। आज मणिपुर के अधिकांश हिस्सों में आम दिनों की तरह स्कूल चल रहे हैं, कॉलेज चल रहे हैं, दफ्तर और दूसरे संस्थान खुले रहे हैं। आदरणीय सभापति जी, मणिपुर में भी जैसे देश के अन्य भागों में परीक्षाएं हुई, वहां भी परीक्षाएं हुई है और बच्चों का अपनी विकास यात्रा जारी रखी है। आदरणीय सभापति, केंद्र और राज्य सरकार सभी से बातचीत करके शांति के लिए, सौहार्द रास्ता खोलने के लिए लगातार प्रयास कर रही है। छोटे छोटे इकाइयों को जोड़ करके इन ताने बाने को गूंथना एक बहुत बड़ा काम है और शांतिपूर्ण तरीके से हो रहा है। बीते समय में पहले की सरकारों में ऐसा नहीं हुआ है। गृहमंत्री स्वयं कई दिनों तक वहां रहे हैं, गृह राज्य मंत्री हफ्तों तक वहां रहे हैं और बार बार वहां जाकर के संबंधित लोगों को जोड़ने का प्रयास करते रहे हैं। आदरणीय सभापति जी, पॉलिटिकल लीडरशिप तो है ही, लेकिन सरकार के सभी वरिष्ठ अधिकारी जिसका जिसका इन काम से संबंध है, वे लगातार वहां फिजिकल जाते हैं, लगातार वहां संपर्क में रहते हैं और समस्या के समाधान के लिए हर प्रकार से प्रयासों को बल दिया जा रहा है। ফালে মণিপুৰৰ জ্বলন্ত সমস্যাক লৈ প্ৰধানমন্ত্ৰীৰ সহানুভূতিৰ অভাৱ দেখা গ'ল বুলি কটাক্ষ কৰিলে সাংসদ গৌৰৱ গগৈয়ে। ফালে মণিপুৰ সন্দৰ্ভত ৰাহুল গান্ধীক কোৱাৰ কোনো সুযোগেই নিদিলে সংসদত বিৰোধী দলপতিৰ মাইক্ৰফোন বন্ধ কৰি দেশৰ ইতিহাসত প্ৰথম বুলিও ক'লে সাংসদ গৌৰৱ গগৈয়ে। কংগ্ৰেছ পাৰ্টী কি মাংগ আৰু বিশেষ ৰূপে আদৰণীয় ৰাহুল গান্ধীজী কি মাংগ ইয়ে থি কি ইজ 18ৱী লোকসভা সত্ৰ মে राष्ट्रपति अभिभाषण पर मणिपुर के दोनों सांसद अपनी बात रखें। और ये बार बार राहुल गांधी जी हमको कह रहे थे कि दोनों सांसदों को अपनी अपनी बातों रखने का अवसर मिलना चाहिए, क्योंकि राहुल गांधी जी स्वयं मणिपुर गए हैं, उन्होंने मणिपुर में समाज के बीच में जो बंटवारा हुआ है देखा है, सिविल वॉर जैसे एक वातावरण वहाँ पे है। और इसीलिए राहुल गांधी जी जानते थे कि अगर हमने एक पक्ष को आवाज़
रखने का अवसर दिया और दूसरे पक्ष को आवाज रखने का अवसर नहीं दिया तो बहुत गलत संदेश सदन से मणिपुर के लोगों को जाता है। ये बात राहुल गांधी जी बहुत खूबी से जानते थे और इसीलिए हमारे पहले जो सांसद है मणिपुर के, उन्होंने पहले दिन पर अपनी बात रखी। जो शहरी इलाके से आते हैं, इनर मणिपुर से आते हैं, इम्फाल से आते हैं, और कल हम चाहते थे जो हमारी पहाड़ी क्षेत्र जो है मणिपुर का, आउटर मणिपुर के जो सांसद है अल्फ्रेड, वो अपनी बात रखे। लेकिन अफसोस कि जहां पर हमारी संवेदना मणिपुर के साथ है, प्रधानमंत्री मोदी जी अपने सामने मणिपुर की व्यथा नहीं सुनना चाहते थे। हमारी मांग स्पष्ट थी कि हमें पता है कि प्रधानमंत्री मोदी जी को 4 बजे आना है, उनको अपना भाषण देना है। हमारी मांग इतना ही था कि आप बस दो मिनट आप हमारे मणिपुर के सांसद को अपनी व्यथा, अपना पक्ष और मणिपुर में शांति और अमन की एक याचना व्यक्त करने का एक अवसर दें। लेकिन अफसोस 2 मिनट नहीं मिला और 2 घंटे हमें सुनने पड़े प्रधानमंत्री को, जिस पर उन्होंने वही पुराने एलिगेशन, वही पुराने आरोप, कभी चुटकले, कभी मजाक, कभी तंज किया। उन्होंने राजनीति को एकदम निम्न स्तर तक लेके गए और एक सांसद जो वहां पे चिल्ला रहा था, बोल रहा था कि मुझे बोलने दो, उनकी बात सुनने का धैर्य उनके पास नहीं था, सहानुभूति नहीं थी, दिल में जगह नहीं थी। तेजपुर पास रासेल ভাইপাৰে आतंक चलाइए बंगागव जिला गाँवे भूये ऊल्ल से विषक्त रासेल ভাইপাৰ 2021 प्रथम आविर्भव घटी ए रासेल ভাইপাৰৰ देखा अजगर दौरे चकुरी फेटितको विषक्त ए रासेल ভাইপাৰ राज्य एटिया रासेल ভাইপাৰৰ आतंक तेजपुर पिछत बंगाईगर गाँवे भूये उलाइसे रासेल ভাইপাৰ काकोई जाना सिटका गांव कुपरा गांव दाउकीझार अभयपुरीके धरी बंगाईगर जेनिये टेनिये किल विलाय फुरिसे चकरी फेटितको विषाक्त रासेल ভাইপাৰ बहु सिदिनालैके असमत नासिल विषधर रासेल ভাইপাৰ 2021 प्रथमबार तेजपुर बिहगुरी धरा पड़ एशियार भरते विषक्त यह प्रजाति सर्पर अवस्थिति कईम पूर्वे रासेल ভাইপাৰে कणमानी छात्र तन्मय केवटर प्राण लार पिछते हाहाकार लागिल तेजपुर एतिया बंगाईगांव शिपाइसे साक्षात जमदूत रासेल ভাইপাৰৰ आतंक बुधबारे पुवा खारिजा दुलाईगांवर एघर ऊलवा रासेल ভাইপাৰডাল धरार पाছত राइजक सचेतन करिले प्रकृति प्रेमी तथा सर्प विशेषज्ञ कार्तिक उरांगे रासेल ভাইপাৰৰ जी एटिंगिक मूर्ट खूब जथेष और जेनेक आम टंग यूज करूँ सी टंगटूक जेनेक बैट कर मानने खूब भयनक है तारे आम जी रासेल ভাইপাৰক रेस्क्यू कर आगत आम 10 बार चिंता रेस्क्यू कर आगे अजगर दौरे देखा अति विषधर रासेल ভাইপাৰৰ सवधने थकबले आहान जाने आन एगी प्रकृति प्रेमी चंदन বৰ্মনে रासेल ভাইপাৰৰ जी उद्धार आज यू आज प्रथम नए आम आगते कार्तिक 4-5 डाल मान ना 4-5 डाल मान आम आगते अलरेडी मैं रेस्क्यू कर पास और आशे पाशे गाँव मानुवक देखिले मात्र कई आज है ये ये आम देखी मैंने तो एने टाइप ये अंचल मानने मैं भाँ और मैं भाव है और बहुत आसे तो यह मानने एटा कथा सवधानता सबरे थका दरकार गाँव जी मानु आसेक आम खारिजा दुल और यू मैं अजगर भी भाई जो भूल नक केनेशियार भरते विषक्त रासेल ভাইপাৰ आनी तेजपुर और बंगाईगर गाँवे भूये मिली दिले तार तदंत करने वन विभाग अथवा आरक्षे बंगाईगर पर उपानंद शर्मा रिपोर्ट न्यूज 18 नॉर्थ ईस्ट।